everyone, welcome to the our Northeast Home Festival. ওলাই আহিলোঁ ফ্ৰেছ ফ্ৰেছ হৈ আৰু এতিয়া মোৰ পিছনে নিছে আমবিলৰ গেটখন। তো আমি ভিতৰত সোমাওঁ, কি কেনেকুৱা পৰিৱেশ, কেনেকুৱা ভিতৰ নজৰা, তো দেখাওঁগে, তো বলক চাওঁগে হৰ্ণবিল ফেষ্টিভেল। তো অলপ পিছত আৰু ৰাতি হ'বই, পূৰা ঠাণ্ডা, একদম একদম মজা লাগিছে। আৰু একদম মানুহ দেখিছে, পূৰা বহুত মানুহ, এইপিনে একদম ঢেৰ মানুহ, গাড়ী ভৰ্তি হৈ আছে এইপিনে। তো ভিতৰলৈ সোমাওঁ, যাওঁগৈ দেখাম কেনেকুৱা মানে পৰিৱেশবোৰ আপোনাক দেখাম। তো এতিয়া হৰ্ণবিল সোমাই এণ্ট্ৰি টিকেট একদম লগাই দিছে একমাই। তো ভিতৰত সোমাই এণ্ট্ৰি কৰিলোঁ, এয়া মানে বেন চেন লগাই মানে ভাবিছে টিকেট ওলাই মানে এণ্ট্ৰি 50 লৈছে, গোটেই হৰ্ণবিলখন চাব পাৰিম। তো গৈ থাকোঁ, চাই থাকোঁ মানে চাই থাকোঁ লগতে। পটকৈ সেইটো পাহাৰৰ ওপৰত চাওক, তেতিয়া নগা হেৰিটেজ ভিলেজ দেখিছে, কিমান ওপৰতকৈ মানে বনাই থৈছে, খুব ধুনীয়া লাগিছে। গাইছ খুবেই খুবেই ভাল লাগিছে, খুব ডাঙৰ ফেষ্টিভেল হৈছে। আৰু এইপিনে পিনে আৰু ঢেৰ বিভিন্ন গান চান বাজি আছে, সেইপিনেও যাব লাগিব। আৰু এয়া ছেকেণ্ড ৱৰ্ল্ড ৱাৰ মিউজিয়াম, এইখনো চাই যাওঁ ভাবিছোঁ। তো সকলো যিমান পাৰো সহায়কৈ দেখাই গৈ থাকিম, তো লগতে চাই থাকক। এবাৰ অলপ চাওঁগৈ, তাৰপিছত ওপৰলৈ যাম। গাইছ মোৰ পিছপিছ দেখি যে ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ইউজ কৰা গাড়ী, সেইখন এখন, সেইখন এখন, সেইখন এখন, কাৰণ পুৰণি পুৰণি বস্তু মানে আছে, মানে দিনত আহি দেখাবলৈ ভাল, কাৰণ এতিয়া মানুহবোৰ চব গুচি গুচি গৈছে, মানে যোনবোৰ ট্ৰাইববোৰ কি কি শ্ব' হয় সেইবোৰ দেখামগৈ। তো এতিয়া আশে পাশে আৰু চাওঁগৈ। তো গাইছ এতিয়া বেম্বো পাবল ষ্টেচনলৈ আহিলোঁ, তো দেখিছে পাহৰ ঘৰ আৰু লগতে দোকান চোকানো ঢেৰ মানে বনি আছে। চাওঁ ভিতৰত কি আছে কি নাই, বহিছে আপোনাৰ খোজকাঢ়ি ল'বলৈ যাওঁ, ভিতৰলৈ যাওঁ। আপোনাৰ ঘৰটোলৈ সোমাইছোঁ, চাই পিনে একদম বাঁহেৰে বনাই থোৱা আছে, আৰু এইখিনিয়ে ঢেৰ ধুনীয়া ধুনীয়া সজাই থৈছে কিবা কিবি, বাকী অকণমান দেখাই দিওঁ। আৰু চোকান লাগিছে, তো খুবেই খুবেই ধুনীয়া, খুব ধুনীয়া লাগিছে। সেইপিনে চব একদম খাদ্য কাৰণে আছে, চব খোৱা বস্তু হোটেল, ধুনীয়া লাগিছে। আৰু কিছুমান কিছুমান টাইপবোৰ বন্ধ হ'ল, মানে বহুত ডাঙৰ এৰিয়া, বৰ লাগিব পাৰে অলপ। আৰু চবপিনে এইফালৰ পৰা চাই চাই গৈছোঁ। আৰু একদম পূৰা ধুনীয়া লাগিছে গ্ৰাউণ্ডটো, এতিয়া মানুহ চানুহ বহিছে, ইয়াতে মানে প্ৰগ্ৰেমবোৰ হ'ব হয় তাত। আৰু পূৰা মজা লাগিছে একদম, পূৰা ফেষ্টিভেল আহি খুবেই ভাল লাগিছে। লাষ্ট টাইম আৰু মানুহ চানুহ ৰাতিহে ভিৰ হ'ব, মানুহ বহিলেই বৰ্তমান ক'বলৈ গ'লে হৈ গ'ল, মানুহ চানুহ চাওক পূৰা এজন এজন ফৰেইন। তো এতিয়া আন্ধাৰ হৈ গ'ল, এতিয়া একদম অলপ মানে ওপৰৰ পৰা আশে পাশে ঘূৰিছোঁ, চাই চাই গৈছোঁ, এইটো আছিলে। তো গাইছ আন্ধাৰ হৈ গ'ল আৰু এতিয়া ন ওপৰ একো নেদেখাওঁ, কাৰণ ওপৰত খোৱা বস্তু খানা বস্তু আছে। আৰু তলত যাওঁ, প্ৰগ্ৰেম হৈ আছে, সেয়া লাইটিং দেখিছে, সোনকালে যাওঁ বোলো, প্ৰগ্ৰেম দেখাওঁ।
এয়া একদম পুরা ধুনিয়াকে গান গাই আছে আর একদম পুরা চারিফালে মানে ঢেই মানুষ দেখিছে পুরো ভরপুর হয়ে আছে মানুষ একদম মজা লাগছে চাই। ডান্স কৰি আছে মজাকে তা লগ কংগে লগ কৰি মানে ধুয়া মজাকে বিগ ডান্স কৰি আছে পুৰা বি বয়স গাইস ইয়াত আহি ইয়ে ডাইক লগ পালো বি বয়সক তো ইয়া হেলো এভরিওয়ান ওয়েলকাম টু দি আওয়ার ডট দিস হোম ম্যানিফেস্ট দিস ইয়া আই নো দিস ইট ইজ নট বাট ইটস ইজি টু নো রাইট মানে পহলে দিন সে ইয়ার ইতনা দিল मतलब मेरा दिल बेहतर है ना व्यू की तरह कैसा लगा ये म्यूजिक अभी चल रहा है ओ माय गॉड आई एम सो धमाका का प्ले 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 हां अच्छा धमाका का गाना है ট্রেনলে আহিলো ইয়া আমার আজি বম্বো ট্রেন আর এইপিনে দেখছে একদম সেবা লাইটিং জ্বলি আছে পোহর দেখ পায় তো ইয়া আজি ইয়াতে শুম রাতিটো একদম ট্রেনটো মজাকে ইয়াতে শুম আজি মজাকে তো অকমান দি খাই খাই আজি ইয়া ভাত একদম দেখিছে ভাত একদম গাহরি একদম গাহরি বয়েল মজা ভোক লাগিছে একদম একদম ফাৰ্ষ্ট এক মজা এক্সপিৰিয়েঞ্চ হৈছে একদম পাহাৰৰ ওপৰত খানা খাই বোৱা মাংস চাংস খুব ধুনীয়াকৈ দিছে আছে আৰু খাই লওক ভোক লাগিছে